সমভেটলৈ সকলোকে আদৰণি জনাইছো। আজি আমি এটা বিষয় লৈছো, বিষয়টো হৈছে বয়স। সাধাৰণতে আমি এজনে আনজনক সুধিলে কেৱল মাত্ৰ বয়সটোহে ব্যক্ত কৰে, নহয় জানো? বা তুমি, মই, তেওঁ সকলোবিলাকেই বয়সটোহে আমি উল্লেখ কৰোঁ, কিন্তু মাহ আৰু দিন আমি উল্লেখ নকৰোঁ। এই মাহ আৰু দিন উল্লেখ কৰিবলৈ হ'লে এটা পদ্ধতি অৱলম্বন কৰিবলগীয়া হয়। গতিকে সেই পদ্ধতিটো আমি জানিলেহে বছৰ, মাহ, দিন আমি নিৰ্ণয় কৰিব পাৰিম। আৰু এইবিলাক নিৰ্ণয় কৰিবলৈ বিভিন্ন ধৰণৰ পৰীক্ষাত আহে, বিদ্যালয়তো প্ৰয়োজন হয়। মুঠতে এই বয়স সংক্ৰান্তীয় প্ৰশ্নবোৰ বিভিন্ন ক্ষেত্ৰত আমাৰ প্ৰয়োজন হয়, আমি জানিব লাগে। সেয়েহে আজি এই বয়স সংক্ৰান্তীয় কেইটামান কথা লৈ আজি এই সম্ভেদ চেনেলত হাজিৰ হৈছোঁ। আশা কৰোঁ আমাৰ এই বয়স সম্বন্ধীয় অংকবোৰে আপোনাকো সহায় কৰিব। এতিয়া আহিছোঁ আমি কেইটামান প্ৰশ্ন লৈছোঁ। ধৰা হওক, ৰতনৰ জন্ম তাৰিখ 25 তাৰিখ 7 মাহ 1999 চন। আজিৰ দিনটোত তেওঁৰ বয়স কিমান হ'ব আমি উলিয়াব লাগে। গতিকে আমি আজিৰ দিনটোত বয়স কিমান হ'ব বুলি কওঁতে আমি আজিৰ তাৰিখটো আমি ধৰি লৈছোঁ, ধৰা 14 তাৰিখ 2 মাহ 2022। আজিৰ তাৰিখটো আমি ধৰি লোৱা 14 তাৰিখ 2 মাহ 2022। এতিয়া ৰতনৰ বয়স কিমান হ'ল, এই আজিৰ তাৰিখৰ ৰতনৰ বয়স কিমান হ'ল আমি নিৰ্ণয় কৰিব লাগে। এতিয়া আজিৰ তাৰিখটো আমি তলত এনেধৰণে আমি লিখি লৈছোঁ, 2022 বছৰ 2 মাহ 14 দিন। আজিৰ তাৰিখটো আমি এনেধৰণে লিখি ললোঁ, 2022 বছৰ 2 মাহ 14 দিন। এতিয়া ৰতনৰ জন্ম তাৰিখটো আমি পাইছোঁ 25 তাৰিখ 7 মাহ 1999। 1999 আমি চন নিদি বছৰ দিছোঁ, 7 মাহ 25 দিন। আমি এতিয়া বিয়োগ কৰিম। বিয়োগ কৰিলেই ৰতনৰ বয়সটো আমি পাই যাম। গতিকে এতিয়া আমি বিয়োগ কৰিব লৈছোঁ। এতিয়া আমি বিয়োগ কৰিম। আমি ওপৰত পাইছোঁ 14 দিন, তলত পাইছোঁ 25 দিন। আমি 14 দিনৰ পৰা 25 দিন বিয়োগ কৰিব নোৱাৰোঁ। এতিয়া আমি কি কৰিম বাৰু? আমি কি কৰিম, এই 2 মাহ যে আছিলে তাৰ পৰা এমাহ আমি ইয়ালৈ লৈ আনিম, কেৰি কৰিম। এমাহ আনা মানে আমি 30 দিন আনিম। কিমান দিন আনিম? 30 দিন। আগৰ পৰা 14 দিন আছে, এতিয়া 30 দিন আনিলে কিমান? 44 ডেজ হ'ব। কিমান হ'ব? 44। 44ৰ পৰা আমি 25 মাইনাছ কৰিম, 19 হ'ল। 19 দিন হ'ল। এতিয়া আমি মাহলৈ আহিছোঁ। ইয়াত 2 মাহ আছিলে, ইতিমধ্যে আমি এমাহ লৈ গ'লো, এমাহ 30 দিন কৰি লৈ গ'লো। এতিয়া 1 মাহ আছে, 2 মাহৰ ঠাইত 1 মাহ আছে। 1 মাহৰ পৰা 7 মাহ বিয়োগ নাযায়। গতিকে আমি কি কৰিম, ইয়াৰ পৰা এবছৰ লৈ আনিম। 2022ৰ পৰা আমি এবছৰ লৈ আনিম। এবছৰ মানে ইয়াত মাহ আছে, 12 মাহ লৈ আনিম। ইয়াত এমাহ আছিলে, আমি 12 মাহ লৈ আনিলোঁ, গতিকে হ'ল 13 মাহ। এমাহ আছিলে, ইয়াত এবছৰ অৰ্থাৎ 12 মাহ লৈ 13 মাহ হ'ল। 13 মাহৰ পৰা 7 মাহ গ'লে 6 মাহ থাকিল। কিমান থাকিলে? 6 মাহ থাকিলে। 6 মাহটো হৈ গ'ল। এতিয়া আমি ইয়ালৈ আহিছোঁ। এতিয়া 22 বছৰ আছিলে, 22টো ন 21 হ'ল। এতিয়া কিমান হ'ল? 21। তেতিয়াহ'লে 11 9 গ'লে 2, 11 9 গ'লে 2। আকৌ এইটো আমি ধাৰ কৰিলোঁ, 11 9 গ'লে 2। গতিকে আমি কিমান পালোঁ? 22 বছৰ পালোঁ। তেতিয়াহ'লে ৰতনৰ আজিৰ তাৰিখত বয়স হ'ল 22 বছৰ 6 মাহ 19 দিন। গম পালা নহয়? এনেকৈ আমি বয়স নিৰ্ণয় কৰিব লাগে। এতিয়া আমি পাছৰ প্ৰশ্নটোলৈ আহিছোঁ। পাছৰ প্ৰশ্নটো দিয়া আছে, পলিনৰ জন্ম তাৰিখ 15/2/1997। 1 জানুৱাৰী 2022ত তেওঁৰ বয়স কিমান হ'ব? প্ৰশ্নটো আকৌ এবাৰ পঢ়ি দিছোঁ। পলিনৰ জন্ম তাৰিখ 15/2/1997। 1 জানুৱাৰী 2022ত তেওঁৰ বয়স কিমান হ'ব? 1 জানুৱাৰী 2022, এইটো হ'ল আজিৰ তাৰিখ। এতিয়া আজিৰ তাৰিখটো আমি ইয়াত বছৰ, মাহ, দিন উলিয়াবৰ কাৰণে সজাই লিখিবলগীয়া হ'ল। গতিকে আমি সজাই লিখিলোঁ। সজাই লিখিতে পালোঁ আমি 2022। চন নিলিখি আমি বছৰ লিখিছোঁ। জানুৱাৰীটো এমাহ ধৰা হয়, এমাহ, আৰু দিনটো হ'ল এদিন। 1 জানুৱাৰী 2022, এইটো আমি যদি বছৰ, মাহ, দিন হিচাপে লিখোঁ, 2022 বছৰ 1 মাহ 1 দিন পালোঁ। এতিয়া পলিনৰ জন্ম তাৰিখটো হ'ল 15 তাৰিখ 2 মাহ 1997 চন। এতিয়া আমি চন নিলিখি আমি বছৰ লিখিছোঁ। মাহ ফেব্ৰুৱাৰী 2 মাহ, দিন 15 দিন। এতিয়া আমি বিয়োগ কৰিম। বিয়োগ কৰিলে 1 জানুৱাৰীত পলিনৰ বয়স কিমান হ'ব সেইটো আমি গম পাই যাম। এতিয়া আমি বিয়োগ কৰিম। এদিনৰ পৰা 15 দিন বিয়োগ নাযায়,
গতিকে ইয়াৰ পৰা এমাহ আমি লৈ আনিলো এমাহ অনা মানে আমি 30 দিন অনা এমাহ লৈ আনিলো মানে 30 দিন হ'ল ইয়াত এদিন আছিলে 30 আৰু এক দিন 31 দিন হ'ল 31 দিনৰ 15 দিন আমি বিয়োগ কৰি দিলো 16 দিন থাকিলে 16 দিন এটা আমি মাহলৈ আহিছো এক মাহ আছিলে আমি এক মাহ লৈ গলো ইয়াত মাহ নাই গতিকে আমি ইয়াৰ পৰা এবছৰ আনিলো এবছৰ অনা মানে কিমান অনা 12 মাহ অনা কিমান অনা 12 মাহ অনা 12 মাহ হ'ল 12 মাহ পৰা 2 মাহ আমি বিয়োগ কৰিলো থাকিলে 10 মাহ হ'ল এই মাহটো হৈ গ'ল এতিয়া আমি সন বা বছৰলৈ আহিছো এটো 22 আছিলে 22 পৰা আমি এবছৰ লৈ গলো 21 হ'ল এতিয়া আমি বিয়োগ কৰিম 11 7 গলে 4 11 9 গলে 2 24 বছৰ এতিয়া আমি পুলিনৰ বয়সটো পাই গলো পুলিনৰ বয়স 1 জানুৱাৰী 2022 হ'ব 24 বছৰ 10 মাহ 16 দিন গম পাইছা না বয়স কেনেকৈ নিৰ্ণয় কৰিব লাগে এইটোৱে হ'ল আটাইতকৈ সহজ পদ্ধতি এতিয়া আমি আন এটা প্ৰশ্নৰ সমাধান কৰিবলৈ গৈছো প্ৰশ্নটো হ'ল শচীনৰ জন্ম তাৰিখ 20/4/1995 ৰঞ্জিতৰ বয়স 22 বছৰ 2 মাহ 3 দিন এতিয়া আজিৰ তাৰিখত শচীন আৰু ৰঞ্জিতৰ বয়সৰ পাৰ্থক্য কিমান এতিয়া আমি আজিৰ তাৰিখটো আমি লৈছো আজিৰ তাৰিখটো হ'ল 10/4/2022 আজিৰ তাৰিখটো হ'ল 10/4/2022 আমি ধৰি ললো আজিৰ তাৰিখটো আমি ধৰি ললো 10/4/2022 এতিয়া আমি প্ৰথমতে শচীনৰ বয়সটো উলিয়াই লওঁ শচীনৰ বয়স শচীনৰ বয়স আজিৰ তাৰিখত শচীনৰ বয়স কিমান হ'ব আমি প্ৰথমতে উলিয়াই লৈছো আজিৰ তাৰিখটো হ'ল 10/4/2022 এতিয়া আমি বয়স উলিয়াবলৈ গ'লে আমি কেনেকৈ লিখিব লাগে গম পালো প্ৰথমতে বছৰ তাৰপিছত মাহ তাৰপিছত দিন আমি সেইমতে লিখিছো প্ৰথমতে বছৰ 2022 আমি সন নিলিখি বছৰ লিখিছো 4 মাহ এপ্ৰিল 4 মাহ দিন 10 দিন এতিয়া আমি শচীনৰ জন্ম তাৰিখটো বিয়োগ দিম শচীনৰ জন্ম তাৰিখ ইতিমধ্যে আমি গম পালো 20/4/1995 আমি এটা বিয়োগ কৰিব লাগে আজিৰ তাৰিখটো আমি দিলো 2022 4 মাহ 10 দিন আৰু শচীনৰ বয়স দিলো 1995 4 মাহ 20 দিন এতিয়া আমি বিয়োগ কৰিম এতিয়া আমি ইয়াত দেখা পালো 10 দিনৰ পৰা 20 দিন বিয়োগ নাযায় গতিকে আমি 4 মাহৰ পৰা এমাহ লৈ যাম ইয়ালে এমাহ নিয়া মানে 30 দিন আমি 30 দিন লৈ গলো আগতে আছে 10 দিন 10 30 40 40ৰ পৰা 20 গলে 20 থাকিলে এতিয়া আমি 4 মাহৰ পৰা এমাহ লৈ গলো ইয়াত 30 দিন কৰি লৈ গলো এতিয়া 4 মাহ থাকিলে 3 মাহৰ পৰা 4 মাহ বিয়োগ নাযায় গতিকে আমি ইয়াৰ পৰা এবছৰ লৈ গলো এবছৰ মানে হ'ল 12 মাহ ইয়াত 3 মাহ আছিলে বাতে 15 মাহ হ'ল 15 মাহৰ পৰা 4 মাহ গ'ল 11 মাহ থাকিলে তাৰপিছত আমি বছৰলৈ আহিলো এত নহল 21 হ'ল আমি বিয়োগ কৰিলো 11 5 গলে 6 11 9 গলে 2 26 বছৰ পালো তেতিয়া হলে 10/4/22 তাৰিখত শচীনৰ বয়স হ'ল 26 বছৰ 11 মাহ 20 দিন এতিয়া আমি ৰঞ্জিতৰ বয়সটো পাই গৈছো ৰঞ্জিতৰ বয়সটো আমি ইয়াৰ পৰা বিয়োগ দিওঁ তেতিয়া আমি পাৰ্থক্য পাই যাম ৰঞ্জিতৰ বয়স আমি পাইছিলো 22 বছৰ 2 মাহ 3 দিন তেতিয়া আমি ৰঞ্জিতৰ বয়স বিয়োগ কৰি দিওঁ 22 বছৰ 2 মাহ 3 দিন এতিয়া আমি বিয়োগ কৰি দিম বিয়োগ কৰি দিলে এটা পাৰ্থক্য গম পাই যাম বিয়োগ কৰিলো আমি 20 পৰা 3 গলে 17 11 পৰা 2 গলে 9 আৰু বছৰটো 26 পৰা 22 গলে 4 বছৰ তেতিয়া হলে আমি শচীন আৰু ৰঞ্জিতৰ বয়সৰ পাৰ্থক্য পালো 4 বছৰ 9 মাহ 17 দিন বুজি পাইছা নহয় তোমালোকে আকৌ চেষ্টা কৰিবা নিশ্চয় বুজি পাবা আৰু এনেকুৱা বিলাক উদাহৰণ আমি ভৱিষ্যতলৈ দি থাকিম গতিকে আজিলৈ ইমানতে সামৰণি মাৰিছো নমস্কাৰ